আপুনি আপুনি জয়ন্ত হাজৰিকাৰ কাৰণে কিমান গান লিখিলে জয়ন্তৰ কাৰণে বেছি গান লিখিবলৈ মই পোৱা নাই সময় গতিকিলটো আৰু সময় গতিকিলটো লিখিলে মইতো অ তামান তেতিয়া মই ডিব্ৰুগড়তে থাকো নহয় মই তেতিয়া গুৱাহাটীলৈ আহিছোঁ মই খুব কালচাৰেল এফেয়াৰ্ছৰ চাকৰি লৈ মই ডিব্ৰুগড় গুৱাহাটীলৈ আহিছোঁ মোৰ ডাঙৰ সৰু কোৱাৰ্টাৰত গুৱাহাটীত তেতিয়া ভেটেনেৰি চাৰ্জন তাৰ লগত থাকোঁ কোৱাৰ্টাৰ তেতিয়া মই জয়ন্তই মোৰ জন্ম একেদিনাখন একে সময়তে মানে এমাহ এমাহৰ অঁ একেলগে মানে সি অঁ তাত গ'লোঁ ৰাজেন কি কৰি মোক আহি লৈ গ'ল মোৰ কোৱাৰ্টাৰৰ পৰা দাদা জয়ন্তই তাৰ এখন গ্লেমৰেটা বাইক আছিল তেতিয়া একদম চব হৰ্ণটোৰ বাহিৰে চব বাজে মানে সেইখনৰ সেইখনত মই পিছফালে উঠি গৈছোঁ বুজানে ধৰি গৈছোঁ মই ক'ত পৰি যাওঁ ছিটিকি যাওঁ ঠিক নাই এনেকুৱা মানে গৈ লৈ গৈ মই তাৰ কাৰণে প্ৰথম গান লিখিছিলোঁ মই জীৱত মই জীৱাতে ওলালোঁ আজি সেইটোৱে প্ৰথম তাৰমানে সি মোক যে গানটো লিখাৰ আগতে মই তাক কৈছোঁ যে মোক সুৰটো লাগিব আগতে মই নহ'লে গান লিখিব নোৱাৰোঁ মই যি গান লিখিছোঁ চব সুৰত লিখিছোঁ সি কৈছে সুৰ মই ৰেডি কৰি থৈছোঁ মই সেইটোও জানো সুৰ ৰেডি কৰি থৈছোঁ হ'ব কিন্তু তাৰ আগতে মই এটা কথা কওঁ বুলি সি ডুমৰাখন লৈছে ডুমৰাখন বজায়ো আছে আৰু সি কথা কিছুমান কৈ আছে কৈছে মই সি প্ৰথম এটা মোৰ সেইটোৱে মই তাৰ প্ৰতি মোৰ বেছি আকৃষ্ট কৰিলে তাক সি প্ৰথম শব্দটো কৈছে তাত মোক বুজাওঁতে গানটোৰ বিষয়ে যে মই ডুমৰ ল'ৰা সি মোক তেনে কৈছে মই ডুমৰ ল'ৰা বুলি কৈছে দেই শব্দটো মই বোলো অঁ মই জানো আপোনাক তুমি তই কৈবত তুমি কৈবত্ৰৰে বুলি কৈ মোৰ সপোনবিলাক সদায় মাছত থাকিব জালত থাকিব মই আন ডাঙৰ ডাঙৰ বিল্ডিঙৰ সপোন দেখিব নোৱাৰোঁ মই সেইটো মোৰ তেজতেই নাই গতিকে মোৰ গানটোৰো মই এটা ভাৱ এটা ক'ম সেইটো কিন্তু মোৰ সপোন এটা যে নেৰানাৰ পৰা বৰষুণ চলিছে এসপ্তাহ ধৰি নেৰানাৰ পৰা বৰষুণ বেচেৰা এটা মাছুৱৈ সি জাল লৈ মাছ মাৰে বিক্ৰী কৰে বজাৰত আৰু ঘৰ পোহে সেই এসপ্তাহত সি বজাৰলৈ যাব পৰা নাই কাৰণ তাৰ মাছ মাৰিব পৰা নাই সি তাৰ ল'ৰা ছোৱালীকেইটায়ো এসাঁজ ভাত খাইছে এসাঁজ খোৱা নাই সি সদায় জালখন ল'বলৈ চেষ্টা কৰে কিন্তু বৰষুণ বৰষুণ এদিন সি দেখিলে ৰাতিপুৱাই তীব্ৰ ৰ'দ ওলাইছে সি সেইদিনাখন হুলস্থুল লগাই দিলে ঘৰত এই জালখন দে অমুক দে তমুক দে এইবোৰ ওলাই গৈ সি নাওখনত ল'ব নাওৰ জালখন লৈ সি ঘৰত কৈ গৈছে যে আজি মই যিটো মাছেই পাম মই বিক্ৰী কৰিবলৈ নাযাওঁ সেইটো মোৰ ঘৰত খোৱাম ল'ৰা ছোৱালীক এইবুলি সি ওলাই গৈছে নাওখন লৈ মই এতিয়া যোৱা বছৰটো মোৰ এটাও প্ৰগ্ৰেম নাই ৰেডিঅ' প্ৰগ্ৰেমো নাই মোৰ আন কোনো ফাংচনৰ প্ৰগ্ৰেমো নাই যোৱা বছৰটো মোৰ ল'ৰা ৰাজা কেঁচুৱা তেতিয়া ৰাজাক খুৱাবলৈ মোৰ বন্ধু বান্ধৱে আমূলৰ টেঙানি আনি দিয়ে মোক কিন্তু এইবাৰ মোৰ এই এক জানুৱাৰী এইবাৰ মোৰ এই জানুৱাৰীত মোৰ ৰেকৰ্ডিং হ'ব মই নতুন আশালৈ আগবাঢ়ি যাব খুজিছোঁ মই উভতি নাচাওঁ আৰু মোৰ অতীতটোলৈ তেতিয়া মই বোলে হ'ব যে সুৰটো সি ডুমৰাখন থৈ তেতিয়া হাৰমনিয়ামটোত কৰ্টত দি গানটো গাইছে সুৰটো গাইছে মই তাক ৰিপিট কৰাইছোঁ সুধো আপুনি আৰু এবাৰ গাওক তুমি আৰু এবাৰ গোৱা গালে তিনিবাৰমান গোৱাৰ পিছত মই কৈছোঁ বাছ হ'ব তেতিয়াই মই লাগিছোঁ মই জীৱাতেৰে ওলালোঁ আজি নাহোঁ উভতি মই ন পথেৰে জ্যোতিৰে পখী ফুৰোঁ বিচাৰি এৰি অহা বাট এন্ধাৰে দেখুৱা আৱৰি আছে আশা ভৰা বাট আগলৈ দেখোন আগলৈ মাছ এনেকুৱা ধৰণৰ শব্দবোৰ আছিল দেই তাৰ মানে গোটেই সেই তাৰ বছৰটোৰ বেদনাটো লৈ মই লিখিছোঁ এই গানটো সি খুব ভাল পালে গানটো ভাল পাই সি লগে লগে মিছেছক মাতিছে তাৰ মিঠু মিঠু ঘৰত মতা নাম মিঠুটো মনীষাৰ মিঠু মিঠু এইফালে হা মিঠু কি বহা মই দত্তৰ গান শুনাম এইবুলি গানটো প্ৰথম ষ্টেঞ্জাটো সুৰ হৈ গৈছে শুনাইছে মিঠু মনীষাৰ
আৰু তুমি এতিয়া খানা বনোৱা যোৱা ইমান আপ্লুত হৈ গৈছে মানে ফুটি পাইছে এই গানটো হৈ তে মই বোলো সন্তুষ্ট নে তুমি মই সন্তুষ্ট বেছি সন্তুষ্ট এইবুলি কৈ বাকী খুৰটো কৰে এনেকৈ জয়ন্তৰ কাৰণে মোৰ প্ৰথম গান সৃষ্টি তাৰ পিছত লিখিছোঁ মই সময় গতিশীল পিছত লিখিছোঁ অঁ সময় গতিশীল পিছত লিখিছোঁ আৰু মোৰ ছবিৰ গান মই যেতিয়া মোৰ যিখন ছবি প্ৰথম কৰিছিলোঁ তাৰ মিউজিক ডাইৰেকশ্যন আছিল তাৰ জয়ন্তক দিছিলোঁ মই ডাইৰেকশ্যন কিন্তু আমি মনীষা হাজৰিকাও জড়িত হৈ আছিল মনীষা হাজৰিকাক মই জড়িত কৰিছোঁ জয়ন্ত ঢুকাই থাকিল গানকেইটা সুৰ কৰিলে জয়ন্তই মোৰ মোৰ গানকেইটাৰ সুৰ কৰি ৰেকৰ্ডিঙৰ আগে আগে বেলেগ এখন ছবি ৰেকৰ্ডিঙৰ কাৰণে কেলকাতালৈ গৈছিল সেইখনৰ গান মই লিখা হয়নে সেইখনৰ গান মই লিখা সময় গতিশীলটো নহয় তেতিয়া বেলেগ এইবিলাক ইয়াত লিখা মই গৈছিলোঁ তেতিয়া মনীষা জয়ন্ত যেতিয়া ঢুকাই থাকিল মোৰ ৰেকৰ্ডিঙৰ আগতে তেতিয়া মই প্ৰডিউচাৰক ক'লোঁ মই মনীষা হাজৰিকাৰ হতুৱাই গাওঁ কাৰণ জয়ন্তই চব সুৰ কৰি থৈ গৈছে মই জানো মোক শুনাইছে সেই গান গানবিলাক গতিকে মই কৈছোঁ মই তেতিয়া মোৰ প্ৰডিউচাৰক ক'লোঁ যে তিনিটা মই কণ্ডিশ্যন আছে আৰ্টিষ্ট আপোনালোকে যাকে আনে আনিব মোৰ একো নাই ক'বলগীয়া মই মনীষা হাজৰিকা মিউজিক ডাইৰেক্টৰ যাব মিউজিক এৰেঞ্জাৰ হ'ব ৱাই এছ মুল্কি কেলকাতাৰ আৰু মোৰ মেল ছিংগাৰ হ'ব সমৰ হাজৰিকা সমৰ হাজৰিকাক তেতিয়া চিনিয়ে নাপায় কোনে কিন্তু আমি যেতিয়া মই যেতিয়া জয়ন্তৰ কাৰণে গান লিখি থাকোঁ সমৰ এখন বেঞ্চত বহি ড্ৰয়িং ৰুমটোত একে শুনি থাকে সি সদায় যিমান দিন মই গান লিখিছোঁ মই দেখিছোঁ সমৰ আহি তাত বহি থাকে আৰু সেইকাৰণে মোৰ মনত ধৰিছিল যে সমৰে গান গাব পাৰিব আৰু গানত তাৰ নিচা আছে তেতিয়া সেইকাৰণে মই কৈছোঁ সমৰৰ নামটো কৈছিলোঁ সমৰৰ হৈতো আগুৱাব লাগিব আৰু চাৰুগোহাঁই চাৰুগোহাঁইৰ কাৰণেও আপুনি বৰ ধুনীয়া গান লিখিছে চাৰুগোহাঁইটোক মই বহুত আগৰ পৰা জানো চাৰুগোহাঁই মোৰ গান আগতেও গাইছে জয়ন্তৰ মোৰ গান গোৱাৰ আগতে চাৰুগোহাঁইহঁতে গাইছে বুজানে হয় জয়ন্ত গোৱাৰ আগতে মোৰ গান ছবিত পুলক গগৈয়ে আনিছে প্ৰথম মোৰ গান ছবিত আৰু তাৰ ষ্টাৰ ছবিত প্ৰথম গোৱাইছে তাৰপিছত সমৰহঁতে ইমান আৰু বেছি মোৰ অসমীয়া ছবিত বেছি মোৰ গান ব্যৱহাৰ কৰিছে হেৰিয়ে তাৰ সিয়ে মেক্সিমাম ছবিৰ মিউজিক ডাইৰেকশ্যন দিছে মোৰ